হাই গাইস, কি খবর আপনালোক? আশা কৰোঁ বহুত বহুত ভালে আছে। আমি মোবাইলটো সবেই ইউজ কৰোঁ, কিন্তু মোবাইলত কেতিয়াবা ইচ্ছাকৃতভাৱে বা অনিচ্ছাকৃতভাৱে কিন্তু আমাৰ মোবাইলৰ পৰা কণ্টাক্ট ডিলিট হৈ যায়। তেতিয়া আমি ভাবোঁ যে কণ্টাক্টবোৰ আমি কেনেকৈ ৰিষ্টোৰ কৰিব পাৰোঁ, বা কেতিয়াবাতো বহুত গুৰুত্বপূৰ্ণ কণ্টাক্টছো আমাৰ ডিলিট হৈ যায়, ৰিষ্টোৰ কৰিব লগা হয়। কিছুমানে হয়তো জানে, বা যিসকলে নাজানে আজিৰ ভিডিঅ'টো কেৱল তেওঁলোকৰ বাবে। ব'লক ভিডিঅ'টো সোনকালে আৰম্ভ কৰোঁ। মই একেবাৰে চিম্পলি আৰু ইজিলি শিকাই দিম কেনেকৈ কণ্টাক্টবোৰ ৰিষ্টোৰ কৰিব পাৰোঁ। মই স্ক্ৰীণত ধুনীয়াকৈ দেখুৱাই দি আছোঁ, আপুনি কেৱল চাই থাকক ধৈৰ্য ধৰি। পোনপ্ৰথমে যাব প্লে' ষ্ট'ৰলৈ, প্লে' ষ্ট'ৰত গৈ চাৰ্চ দিব ডিলেটেড কণ্টাক্ট ৰিকভাৰী, আৰু এপছটো পাই যাব। এইটো আপুনি দেখাই পাইছে, মই আৰু একবাৰ দেখুৱাই দি আছোঁ। এইটো এপ, এইটো আপুনি দেখাই পাইছে। তাৰপিছত ইয়াত গৈ কি কৰিব, অ'পেন কৰি দিব এপছটো, আৰু অ'পেন হোৱাৰ লগে লগে এনেকুৱা এটা পেজ দেখা পাব। যিকেই নহওক, আপোনাৰ তাত পাৰ্মিশ্যন খুজিব পাৰে। তাৰপিছত ইয়াত দেখুৱাইছে যে অল, এই অল মানে হৈছে যে কিমানবোৰ কণ্টাক্ট মোবাইলটোত আছে সেইবিলাক, আৰু ডিলেটেড আপুনি কোনবোৰ ডিলিট কৰিছে। ঠিক আছে, ডিলেটেডত ক্লিক কৰাৰ লগে লগে আপুনি দেখা পাইছে যে মই আগতে এইবোৰ কৰিছিলোঁ ডিলেটেড, আৰু এইবিলাক সকলোবোৰ দেখুৱাই আছে। চ' এনেকেই এতিয়া ধৰক মই এই আমাজনটো মই ৰিষ্টোৰ কৰিম। আমাজনত জাষ্ট টাচ কৰিম আৰু আমাজনটো ৰিষ্টোৰ হৈ গ'ল। ঠিক আছে, এনেকৈ ডিলিট হোৱা কণ্টাক্টবোৰ ইজিলি ৰিষ্টোৰ কৰিব পাৰি। ঠিক আছে, আকৌ দেখা হ'ব নেক্সট ভিডিঅ'ত। ভিডিঅ'টো যদি আপোনাৰ অলপো উপকাৰত আহিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লাইক এটা কৰি দিব। বাই।